অনুচ্ছবৰ বাহিৰত বহুত দোকান আছে কিন্তু এখন দোকানে মোক বেছিকৈ আকৰ্ষিত কৰিলে আপোনালোকক দেখাই আছো ইয়াত কি লিখা আছে চাওক মই ইয়াৰে যাম দাদাহঁতৰ লগত কথা পাতিম কি কি কনচেপ্টত এই দোকানখন দিছিলে কওকচোন দোকানখনৰ বিষয়ে কি কনচেপ্ট কি কনচেপ্ট মানে এতিয়া মানে অসমত যি ট্ৰেণ্ড চলি আছে সেই ট্ৰেণ্ডৰ ভিত্তিতে দিয়া হৈছে তাৰমানে মানে পেপে আলু আছে চেৰেংকৈ বুকুত জুই লগা আলু তাৰমানে আমি নেক্সট বাৰ দিছিলোঁ কিবা চেৰেংকৈ বুকুত জুই লগা আলু দিছিলোঁ এইবাৰ নামটো পাতিলা কমৰে আলু আছে আৰু জানমনি ডিমা আছে আৰু আপোনাৰ সেই দোষটো আলু আছে ফালে চাই লওক সেই দোষটো আলু পাতলি কমৰীয়া আলু পেপে আলু আৰু ভাল পাই পেলালো আলু চাওক আপোনালোকে যদি খাবলৈ বিচাৰিছে এই আলু কেইবিধ আপোনালোকে আহিব পাৰে ইয়ালৈ আৰু এই বৰপেটাৰ বিশেষ জনপ্ৰিয় এটা ডিছ এইটো হৈছে ৰঙা ডিমাটোৰ নামটো কি কৈছে জানমনি ডিমা এইটো জানমনি ডিমা আহি আছিলোঁ আকৌ পালোঁ এখন দোকান তেনেহ'লে থৌগাপিৰ বাবে ডিছকাউণ্ট কিমান ডিছকাউণ্ট গ'ল আজি আপোনালোকৰ মোক বোলে এনেই দিয়ে বাৰু মই এনেই নলওঁ বাৰু কিন্তু এইবোৰ কি মানে অকমান গানটো গাই দিব নেকি যি যি লিখা আছে ৰমলা তুমি অকলশৰীয়া ময়ো অকলশৰীয়া আহা আমি হোলী খেলো আহা ঠিক আছে আপুনি দেখিছো হোলি খেলিবলৈ পোৱাই নাই এতিয়ালৈকে অহাই নাই নেকি ৰমলাক বিচাৰি আছো আহিব আকৌ আপোনাৰ লগতে যদি চান্স পাওঁ আপোনাৰ লগতে খেলিব অৱশ্যে মই ৰমলা নহয় কাইলৈ আপুনি পাব সেইটো মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে আপোনালৈ বাৰু ঠিকে আছে ডিছকাউণ্ট গৈ আছে তেনেহ'লে আপুনি আহিব আপোনাৰ লগবিলাক লৈ নিউজ 18ৰ সকলো দৰ্শককে এবাৰ হোলীৰ শুভেচ্ছা দি দিয়ক সকলো ধন্যবাদ প্ৰাণ ৰাইজ নিউজ 18ক আমাৰ বৰপেটা ফালৰ পৰা হোলীৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ হেপী হোলী।